কাইলৈ পৰা 15 অক্টোবৰলৈ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ অমৰ আনসার শ্বীটৰ প্ৰতিলিপি লাভ কৰিব পৰীক্ষাৰ্থীয়ে মুখ্যমন্ত্ৰী সামাজিক মাধ্যমযোগে জনোৱাৰ পাছত এই সন্দৰ্ভত জাননী ৰাজ্যিক নিযুক্তি বৰ্ডৰ 50 টকা মাচুল আদায় দি পৰীক্ষাৰ্থী লাভ কৰিব পাৰিব যোৱা 15 ছেপ্টেম্বৰত অনুষ্ঠিত হৈ যোৱা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ অমৰ আনসার শ্বীটৰ প্ৰতিলিপি সেবাৰ অনলাইন পৰ্টেলত আৰু সেবাৰ ৱেবছাইটত প্ৰতিলিপি লাভ কৰিব পাৰিব পৰীক্ষাৰ্থীয়ে www.site.sebaonline.org আৰু www.assam.gov.in ডাউনলোড কৰিব পাৰিব এসপ্তাহৰ ভিতৰত আবেদনকাৰী শিক্ষাৰ্থীৰ ৰেজিষ্টাৰ্ড ফোন নম্বৰত লাভ কৰিব পাৰিব এছএমএছ আৰু এছএমএছ পোৱাৰ পিছতে লাভ কৰিব অমৰ প্ৰতিলিপি আমি পুনৰবাৰ জনাইছো কাইলৈৰ পৰা 15 অক্টোবৰৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ অমৰ আনসার শ্বীটৰ প্ৰতিলিপি লাভ কৰিব পাৰিব পৰীক্ষাৰ্থীয়ে মুখ্যমন্ত্ৰীয়ে সামাজিক মাধ্যমযোগে জনোৱাৰ পিছত এই সন্দৰ্ভত জাননী ৰাজ্যিক নিযুক্তি বৰ্ডৰ 50 টকা মাচুল আদায় দি পৰীক্ষাৰ্থীয়ে লাভ কৰিব পাৰিব যোৱা 15 ছেপ্টেম্বৰত অনুষ্ঠিত হৈ যোৱা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ অমৰ আনসার শ্বীটৰ প্ৰতিলিপি সেবাৰ অনলাইন পৰ্টেলত আৰু সেবাৰ ৱেবছাইটত প্ৰতিলিপি লাভ কৰিব পাৰিব পৰীক্ষাৰ্থীয়ে www.site.sebaonline.org আৰু www.assam.gov.in-ৰ পৰা ডাউনলোড কৰিব পাৰিব এসপ্তাহৰ ভিতৰত আবেদনকাৰী শিক্ষাৰ্থীৰ ৰেজিষ্টাৰ্ড ফোন নম্বৰত লাভ কৰিব এটা এছএমএছ আৰু এছএমএছ পোৱাৰ পিছতে লাভ কৰিব অমৰ শ্বীটৰ প্ৰতিলিপি